हेलो बंधु बान्धवी सकल इंग टेबल स्वागत जानसो लो एटी बर गुरुत्वपूर्ण खबर सद्यहते सरकारे जी एक लाख निबन चाकरी दी ओल्से और इतिम्धे शिक्षा स्वास्थ्य यहाँ विभाग इतिम्धे बहुक এডভাৰ্টাইজমেণ্ট প্ৰকাশ কৰা হৈছে টেট অনুষ্ঠিত কৰা হৈছে এই যিটো নিয়োগ প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটোত কিন্তু আপোনালোকৰ এটা বস্তুৰ প্ৰয়োজন হ'ব সেইটো হ'ল এমপ্লয়মেণ্ট চাৰ্টিফিকেট অসম চৰকাৰৰ এমপ্লয়মেণ্ট চাৰ্টিফিকেট তো এই এমপ্লয়মেণ্ট চাৰ্টিফিকেট সম্বন্ধীয় এটা গুরুত্বপূর্ণ এটা নোটিস আজি বাতৰিটোত প্রকাশ পাইছে মই হেতু আপোনালোকৰ লগত শেয়ার করিম ভিডিওটো আরম্ভ করার আগতে মই আপোনালোকক কব খুজিছো যদিহে এতিয়ালৈকে ইং টেপ চ্যানেলটো সাবস্ক্রাইব করা নাই তেতিয়াহলে চ্যানেলটো সাবস্ক্রাইব করিব আৰু কাখতে থকা বেল আইকনটো ক্লিক করে অল নোটিফিকেশন অন করে দিব যাতে মই শিক্ষা সম্বন্ধীয় বা আন আন তথ্য সম্বন্ধীয় যিকোনো ভিডিও বনোৱাৰ লগে লগে আপোনালোকে ইয়াৰ নোটিফিকেশ্যন পাই যায় আৰু ইয়াৰ পৰা আপোনালোকে উপকৃত হয় তেতিয়াহ'লে আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ মই যিখন নোটিফিকেশ্যনৰ কথা জাননীৰ কথা আপোনালোকক কৈ আছিলোঁ ইমান সময় এই জাননীটো আপোনালোকে স্ক্ৰীণত দেখা পাইছে মই এবাৰ পঢ়ি দিছোঁ আপোনালোকে শুনিব আৰু নিজে পঢ়িব তেতিয়াহ'লে গম পাই যাব ইয়াৰ বিষয়বস্তুটো কি ইয়াৰ দ্বাৰা ৰাইজৰ জ্ঞাতৰ্থে জনোৱা হয় যে অসম চৰকাৰৰ অধিসূচনা নম্বৰ SKE.42/2021/32 তাৰিখ 19 জুলাই 2021 অনুসৰি যোৱা ইংৰাজী 27 ছেপ্টেম্বৰ 2021 তাৰিখৰ পৰা অসমৰ সমূহ নিয়োগ বিনিময় কেন্দ্ৰত নাম পঞ্জীয়ন পুনৰ পঞ্জীয়নৰ পৰিচালিত ব্যৱস্থা অফলাইন বন্ধ কৰি আধাৰ সম্বলিত অনলাইন আধাৰ বেছড অনলাইন www.employment.assam.gov.in যোগে নাম পঞ্জীয়ন পুনৰ পঞ্জীয়ন আৰম্ভ কৰা হৈছে ইংৰাজী 19 জুলাই 2021 তাৰিখৰ উল্লেখিত অধিসূচনা অনুসৰি ইংৰাজী 27 ছেপ্টেম্বৰ 2021 তাৰিখৰ আগলৈকে অসমৰ নিয়োগ বিনিময় কেন্দ্ৰসমূহত পঞ্জীভুক্ত হৈ থকা প্ৰাৰ্থীসকলৰ পঞ্জীয়ন নম্বৰৰ বৈধতা অহা 31 মাৰ্চ 2022 তাৰিখলৈকে বাহাল থাকিব সেয়েহে অসমৰ নিয়োগ বিনিময় কেন্দ্ৰসমূহত ইংৰাজী 27 ছেপ্টেম্বৰ 2021 তাৰিখৰ আগতে পঞ্জীয়ন কৰা সমূহ প্ৰাৰ্থীকে আগন্তুক ইংৰাজী 21 মাৰ্চ 2022 তাৰিখৰ ভিতৰত অনলাইন নিজ নাম পুনৰ পঞ্জীয়ন কৰিবলৈ অনুৰোধ জনোৱা হ'ল সঞ্চালক নিয়োগ আৰু কাৰিকৰী প্ৰশিক্ষণ অসম ৰিহাভাৰী গুৱাহাটী 8 আপোনালোকে শুনি নিশ্চয় বুজি পাইছে কথাটো ইয়াত কি কৈছে যে এটা অধিসূচনা জাৰি হৈছিল 19 জুলাই 2021 চনত আৰু ইয়াত নম্বৰটো দিয়া হৈছে অধিসূচনা নম্বৰটো আৰু সেই মৰ্মে ইংৰাজী 27 ছেপ্টেম্বৰ 2021 তাৰিখৰ পৰা অসমৰ সমূহ নিয়োগ বিনিময় কেন্দ্ৰত নাম পঞ্জীয়ন পুনৰ পঞ্জীয়নৰ পৰিচালিত যিটো ব্যৱস্থা এই ব্যৱস্থাটো এতিয়া যিটো অফলাইন ব্যৱস্থা আছিলে সেই অফলাইন ব্যৱস্থাটো বন্ধ কৰি দিয়া হৈছে আৰু ইয়াৰ পৰিৱৰ্তে অনলাইন আধাৰ সম্বলিত ব্যৱস্থাটো আৰম্ভ হৈছে অৰ্থাৎ আধাৰ বেছড অনলাইন আৰু আপোনালোকে
ইয়ার কারণে কিন্তু www.employment.assam.gov.in আপনাদের গৈ পুনৰ পঞ্জীয়ন কৰিব পাৰিব। আৰু ইয়াতে উল্লেখ কৰা হৈছে যে ইংৰাজী 19 জুলাই 2021 তাৰিখৰ উল্লেখিত অধিসূচনা অনুসৰি ইংৰাজী 27 ছেপ্টেম্বৰ 2021 তাৰিখৰ আগলৈকে অসমৰ নিয়োগ বিনিময় কেন্দ্ৰসমূহত পঞ্জীভুক্ত হৈ থকা প্ৰাৰ্থীসকলৰ পঞ্জীয়ন নম্বৰৰ বৈধতা কিন্তু 2022 চনৰ 31 মাৰ্চলৈকেহে বহাল থাকিব। তাৰপিছত কিন্তু ভেলিডিটি নোহোৱা হৈ পৰিব। গতিকে আপুনি যদি এই তাৰিখৰ আগলৈকে কৰিছে অৰ্থাৎ 27 ছেপ্টেম্বৰ 2021 তাৰিখৰ আগত যদি আপুনি পঞ্জীয়ন কৰিছে তেতিয়াহ'লে আপোনাৰ কিন্তু এই একশ্যন চাৰ্টিফিকেটৰ ভেলিডিটি 31 মাৰ্চ 2022 চনত উকলি যাব আৰু আপুনি নতুনকৈ আবেদন কৰিব লাগিব, পঞ্জীয়ন কৰিব লাগিব অনলাইনত। কথাটো নিশ্চয় আপোনালোকে বুজি পাইছে আৰু পঞ্জীয়ন কৰাবলৈ অনুৰোধ জনোৱা হৈছে। মই ৱেবছাইটটো প্ৰথমতে খুলি আপোনালোকক দেখুৱাইছিলোঁ, আকৌ এবাৰ আপোনালোকক দেখুৱাই দিম ক'ত আৰু কোনটো ৱেবছাইটত আপোনালোকে নিজৰ নাম অন্তৰ্ভুক্ত কৰিব পাৰিব। আপোনালোকে স্ক্ৰীণত দেখা পাইছে এমপ্লয়মেণ্ট এক্সচেঞ্জ পৰ্টেল gov.assam আৰু এই পৰ্টেলটোত আহিয়ে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ইয়াতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যনৰ যিটো অপশ্যন ইয়াতে দেখা পাইছে অনলাইন ৰেজিষ্ট্ৰেশ্যন অফ এপ্লিকেণ্ট ইন এমপ্লয়মেণ্ট এক্সচেঞ্জ, আৰু যদি ৰিনুৱেল কৰিব বিচাৰে তেতিয়াহ'লে এই ৰিনুৱেল অপশ্যনটোত আপোনালোকে ক্লিক কৰি ৰিনুৱেল কৰিব লাগিব। আৰু ৰি ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে যদি প্ৰয়োজন হয় তেতিয়াহ'লে আপোনালোকে এই অপশ্যনটো ক্লিক কৰি ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। আৰু আপোনালোকে দেখা পাইছে ইতিমধ্যে 40,148টা ৰেজিষ্ট্ৰেশ্যন সম্পূৰ্ণ হৈছে আৰু টোটাল ৰি ৰেজিষ্টাৰ হৈছে 7,333টা। গতিকে আপুনি সজাগ হওক, আপোনাৰ চাকৰিৰ ক্ষেত্ৰত কিন্তু এই এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট যিটো এইটোৰ কিন্তু প্ৰয়োজন হ'ব। ধন্যবাদ।